আবেলিৰ ৰামধেনু কো-পাৱাৰ্ড বাই অনমোল ড্ৰিম লাইট মাখনেৰে ভৰা নিমখীয়া সোৱাদ আগবঢ়াইছে অমুল দ্য টেষ্ট অফ ইণ্ডিয়া টিভিএছ আপাচী আৰটিআৰ আৰু গডৰেজ এক্সপাৰ্ট অৰিজিনেল। মই সকলোকে সুখী কৰিব লাগে, সকলোৱে সেইটোৱে বিচাৰিছে। তো যা, আজিৰ পৰা মই কাৰো কোনো কথাতে আপত্তি নকৰো। আকাশ, আকাশ শুনচোন, সি মনটোত বহুত কষ্ট পাইছে। দেউতাৰ গোটেই চাকৰি জীৱনৰ সেয়া সাঁচতীয়া ধন এনেকৈ এৰি দিব নোৱাৰে, আৰু সেই ৰাজখোৱাটোৰ মূৰত কিবা কিবি সুমুৱাই দি আহোঁ বুলি ভাবিহে মই তালৈ গৈছিলোঁ। চাবি, সিহঁত কিন্তু হাত দীঘল মানুহ। এই দীঘল হাতবোৰ মই এখন এখনকৈ কাটিম। আকাশ দাৰ বিয়াৰ কথা ওলাইছে হেনো ঘৰত, কোনোবা ছোৱালীৰ কথা ওলাইছে নেকি? তাৰ পিছে মাক দেউতাকৰ লগত একেবাৰেই সন্মত নহয়। আকাশ দায়ো বিচৰা নাই কিজানি। তেওঁলোকৰ ঘৰৰ কথা আমি নপতাই ভাল নেকি? তাই কঁকালত ইমান কোপ খোৱাৰ পিছতো নাগিন নৃত্য দিবলৈ এৰা নাই। ভুল আপোনালোকৰে, সাপ মাৰি নেজত বিষ থৈ দিলে, তাইকো একেবাৰে লেঠা মাৰি থ'ব লাগিছিল। এতিয়া কিমান টেনশ্যনত জীয়াই থাকিবলগীয়া হৈছে আমিহে জানিছো। মই বোলো ছোৱালী মানুহ, বয়স ৰৈ নাথাকে, যি কৰ বিয়াৰ পাছত কৰি থাকিবি। বাৰু বাৰু, তাই মান্তি হ'বতো? এই সেইবোৰ চিন্তা তুমি মোৰ ওপৰত এৰি দিয়া, মোৰ কথা তাই কেতিয়াও পেলাব নোৱাৰে। তাতে তোমাৰ ল'ৰা হ'বলৈ এলা বেচা, মুঠতে মোৰ ফালৰ পৰা তুমি খাটাং থাকা। বেছিদিন আৰু তুমি এইবোৰ কাম কৰি থাকিব নালাগে। মানে মানে বোৱাৰী অহাৰ পাছত তুমি জানো এইবোৰ কাম কৰিবলৈ সুবিধা পাবা? আপুনি যেনেকেহে কৈছে, ঘৰলৈ বোৱাৰী নহয় যেনিবা, কাম কৰা মানুহ এগৰাকীহে আনিব খুজিছে। নহয়, মই মানে তেনেকৈ ক'ব খোজা নাই আচলতে। বুজিছোঁ আপুনি কি ক'ব খুজিছে, কিন্তু আজিকালি বোৱাৰীৰ পৰা ইমানবোৰ আশা কৰিব নোৱাৰে। হেৰা, মোৰ বোৱাৰী আনৰ বোৱাৰীৰ নিচিনা নহয়, চাই থাকিবা তুমি। মই একো আশা নকৰোঁ, আমাক একো কৰি দিব নালাগে, মাত্ৰ তাক মৰম কৰি ৰাখিলেই হ'ল। এটাই ল'ৰা, কেনেবাকৈ দুখ পাব লাগিলে। আহা, তুমি মিছামিচি চিন্তা কৰি নাথাকিবাচোন, ইমান ধুনীয়া মুড এটা লৈ আছিলোঁ, দিলা নহয় সব শেষ কৰি। মইনো কি কৰিলোঁ আপুনি কোৱাৰ বাবেহে? এতিয়া কওকচোন, কিয় ইমান উধাটো খাই মাতিছিল? বহু সময় ধৰি চিন্তা কৰি মোৰ মনলৈ এটা আইডিয়া আহিছিল। আইডিয়া? অঁ, আইডিয়া। কি? মানে আমি এটা আউটিঙত যাওঁ বোলা, বহুদিন কলকো যোৱাও নাই নহয়। আমি মানে? আমি মানে তুমি, মই, প্ৰাৰ্থনা, আকাশ আৰু আৰু আমাৰ হ'বলগীয়া বোৱাৰী। কি? তাই আকৌ আমাৰ লগত কিয় যাব? তাই নাযায়। ধৰি লোৱা আমি আকাশক লৈ এটা আউটিঙত গলো, হঠাৎ এটাত লগ পাই গলো হাজৰিকাহঁতক, একেবাৰে চিনেমাৰ নিচিনা, তাৰপিছত এটা গান। দেৰি নহয়, মই ইমান ফিল্মী কেৰিয়াৰত কথাটো ভবা নাই। বুজিছোঁ বুজিছোঁ, আপোনাৰ প্লেনটো মই বুজিছোঁ। হেৰা, তাই এজনী ধুনীয়া মৰম লগা ছোৱালী, গতিকে আকাশে তাইক দেখিলে যে পচন্দ কৰিব সেইটো খাটাং। কেনে পালা মোৰ আইডিয়াটো? বঢ়িয়া। হেল্ল' হাজৰিকা, মই আচলতে ঠিক আপোনাৰ কথাবোৰ বুজিব পৰা নাই। মোৰ জীৱনত মোৰ লগত ঘটি যোৱা ঘটনাবোৰে আচলতে মোক কলৈ লৈ গৈ আছে মই নিজেও ভালকৈ বুজি পোৱা নাই বৰা। যিজন মানুহৰ মাত্ৰ এটা আঙুলিৰ ঠাৰত এইখন চহৰৰ ভাল ভাল গণ্যমান্যজনেও নতশিৰ কৰে, সেইজন মানুহৰ মুখত এনেধৰণৰ কথা আপুনি হজম কৰিবলৈ টান পাইছে, মই বুজি পাইছোঁ। কিন্তু কি কৰিব বৰা, সন্তানৰ মুহে সকলোকে কাবু কৰি পেলায়। যাওক কাকতি, আমি হলো পুলিচৰ মানুহ, জানো
সেইকাৰণেই কৈছো আপোনালোকে ইচ্ছা কৰিলে সকলোখিনি কৰিব পাৰে। এতিয়া মোৰ ছোৱালীজনী যিখন ঘৰত থাকে মই আশা কৰিছো তাই কুশলে থাকক। মই যদি এতিয়া সেইখন ঘৰৰ কাৰোবাক শত্ৰু জ্ঞান কৰো তেনেহলে তাই সুখত থাকিব নোৱাৰিব। কিন্তু আপুনি ভাবে নেকি ৰেখাই আপোনাৰ ওপৰত দিয়া কেছ আপোনাৰ ল'ৰা ৰাজৰ ওপৰত দিয়া কেছ উঠাই ল'ব? সেইটো তেওঁলোকৰ কথা, মই মাত্ৰ মোৰ কথাটোহে ক'ব খুজিছো। আমনি লাগিছে বুজিছে পৰা, সেই মানুহঘৰৰ অৱস্থা দেখি মোৰ দুখো লাগিছে। মই এক প্ৰকাৰ ডিচিশ্যন লৈয়ে পেলালোঁ, মই তেওঁলোকৰ এগেইনষ্টে কোনো ধৰণৰ ষ্টেপ নলওঁ, অন্ততঃ মোৰ ছোৱালীজনীৰ কথা ভাবি। চাহ দিছো। তুমি চাহ আনিলা বৰা লকে, চাহ লওক। চৰি কাকতি চাহেব, মোৰ থানালৈ যাবলৈ দেৰি হৈছে, আপুনি চাহ খাওক, মই আহিছোঁ। তুমি সদায় এনেকেই কাকো একো নোকোৱাকৈ থাকিম বুলি ভাবিছা নেকি? মোৰ আচলতে একোৱে ইচ্ছা নোহোৱা হৈছে। তুমি যেনেকৈ ৰশ্মিক মিছ কৰিছা, ময়ো ৰশ্মিক মিছ নকৰা বুলি ভাবিছা নেকি? আৰু তাইৰ কাৰণেই মই এই সকলোবোৰ সলনি কৰিবলৈ বাধ্য হৈছোঁ। May I come in? Oh, yes, come in. ইমান জলদি খবৰ হলেনে? নাই, এনেই বাগৰি আছিলো, কথা এটা পাতিবলৈ গো। আমাৰ ছাৰে কাণত হেডফোন লগাই যেনেকৈ একান্ত মনে গান শুনি আছে নহয়, ডিষ্টাৰ্ব কৰা নাই আৰু। Attention please, মই এটা জবৰদস্ত টপিক লৈ ডিসকাশন কৰিবলৈ আহিছো। কিনো বৰ কৰিবলৈ আহিছ? ইমান ধুনীয়া গান এটা শুনি আছিলো। দাদা শুন না, তুৰু মানে এইটো স্বভাৱ বৰ বেয়া দেই, কথা এটা ভালকৈ শুনিবলৈ ধৈৰ্য নাই। কোৱাচোন কি টপিকৰ ওপৰত ডিস্কাশ্যন কৰিব আহিছিলা? এইটো কি মা? জানুৱাৰী কিয়? সেইটো পাহৰিলে হ'বলা। মই পাহৰা নাই, তহঁতেহে পাহৰিছ। মই নতুন বছৰত এটা পাৰ্টি কৰাৰ কথা ভাবিছো। পাৰ্টি? সঁচাই পাৰ্টি এটা এৰেঞ্জ কৰিব লাগিছিল। বুজিছা প্ৰাৰ্থনা, ইয়াৰ লগত অনবৰতে দুখৰ সাগৰত ডুবি থাকোঁতে থাকোঁতে মই সকলোবোৰ পাহৰিয়ে গৈছিলো। থেংকছ তুমি যে মনত পেলাই দিলা। অকল মনত পেলাই দিয়ে নহয়, মই সকলোবোৰ ব্যৱস্থা কৰিহে আপোনালোকক জনাবলৈ আহিছো। হয় নেকি, বঢ়িয়া, কোৱাচোন কি ব্যৱস্থা কৰিলা? দুদিন পাছত আমি পিকনিক যাম। আমি মানে? আমি মানে এতিয়ালৈকে তই, মই, পাপুদা, প্ৰকাশ দা, মা আৰু দেউতা। ৰেখা বাহঁতকো লগত লৈ যাব পাৰি নেকি? সেইটো পাৰ্মিশ্যন লবলৈ দেউতাৰ পৰা মই মাক অলৰেডি কৈছোৱে। সঁচা তুমি কিন্তু জবৰদস্ত নিউজ এটা শুনাই দিলা দেই, মনটো ভাল লাগি গ'ল। বহুত দিন ফূৰ্তি কৰাই নাই নহয়, আমি কিন্তু এবাৰ তামাম ফূৰ্তি কৰিম দেই। তহঁতে যি ফূৰ্তি কৰ কৰি থাক, মই কতো নাযাওঁ। দাদা প্লিজ বেছি নকৰিবি না, দেউতাই পিকনিকৰ কথাটো নিজেই কৈছে, আৰু যদি তই নাযাওঁ কথাটো বেয়া নহ'ব নেকি? সঁচাই এই বৰ বৰ কৰে দেই, ফুটামি নকৰিবি, আমি যাম প্ৰাৰ্থনা। তই এবাৰ তোৰ মুখৰ পৰা হ'ব বুলি ক না। তহঁতৰ পৰা মানে উপায় নাই আৰু। তাৰ মানে আপোনাক চাহ কফি কিবা দিম নেকি? নাই নালাগে। হেৰা মই এটা কথা ভাবিছো, যি হল হল, ৰশ্মি ঘৰখনত নথকাত কি হৈছে আমি সকলোৱে দেখিছোঁৱে, আৰু এতিয়া তাইক জুৰকিয়ালৈ আনিবও নোৱাৰো। আনিব খুজিলেও তাই কেতিয়াও নাহে জানো,
সেইকাৰণে মই ভাবিছোঁ দুখ যাৰেই নাথাকক কিয় আমাৰ হিংসা প্ৰতিহিংসাই তাইৰ ভৱিষ্যতটো ধ্বংসহে কৰিছে। এই কথাটোৱে বহু আগতেই মই বুজাব খুজিছিলোঁ। ঠিকেই, তেতিয়া তোমাৰ কথাবোৰ মোৰ গাত লগা নাছিল, কিন্তু ৰশ্মি এইখন ঘৰৰ পৰা আঁতৰি যোৱাৰ পিছত মই বৰকৈ অনুভৱ কৰিছোঁ ৰেখাই যি কৰে কৰক, মোৰ ওপৰত যদি কিবা আইনী ব্যৱস্থাও লয় লওক। তাৰমানে পুলিচ অফিচাৰজনক কোৱাৰ দৰে আপুনি কেছটো নেখেলাৰ সিদ্ধান্ত লৈছে? সকলোৱে মোক ভুল বুজি আছে, কিন্তু এদিন বুজিব। এতিয়া মই আন এটা কথাহে ভাবিছোঁ। কি? ৰশ্মিৰ সেইখনেই আচল ঘৰ। সকলোৰে লগত তাই তাত সুখেৰে থাকক। তাই নিজে কিবা এটা কৰাৰ কথা ভাবিছিল, মোৰ সহায় নোলোৱাকে কৰক, মোৰ কোনো আপত্তি নাই। আৰু এতিয়া সেইখন ঘৰৰ বিৰুদ্ধে যদি মই কেছ খেলোঁ, তেনেহ'লে কামটো মোৰ ছোৱালীজনীৰ এগেইনষ্টে ষ্টেপ লোৱাৰ দৰে হ'ব। সেইকাৰণে সেইবোৰ মই একো নকৰোঁ। মোৰ যি আছে ৰাজ আৰু ৰশ্মিৰ মাজত মই ভগাই দিব খুজিছোঁ। যিখন ঘৰৰ পৰা তাই ওলাই গৈছে সেইখন ঘৰৰ ভিক্ষা গ্ৰহণ কৰিব বুলি মোৰ মনে নধৰে। মাক দেউতাকৰ মৰমক তুমি ভিক্ষাৰ লগত তুলনা কৰিছা। মই ইমান যদি মানুহটো কেনেকৈ বৰফৰ দৰে গলি গলি নিঃশেষ হৈ গৈছোঁ তুমি দেখিছা, তাৰ পিছতো তুমি তেনেকৈ ক'ব পাৰিছা। প্লিজ তুমি তাইক এটা ফোন কৰাচোন, তাই কেনে আছে, তাই তাইৰ মাতটো শুনিবলৈ মই উৎসাহল হৈ পৰিছোঁ। প্লিজ সান্তনা, তাইক এটা ফোন কৰা না। মামা, মই তোমাৰ লগত কথা পাতিছিলোঁ। ঠিক আছে, পিছত পাতিম। হেল্ল' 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 জান জান, তুমি কেনে আছা মামা? ভাল, মোৰ কথা চিন্তা নকৰিবা। তুমি তুমি ঠিকে আছা নহয়? আছোঁ মামা, মোক লৈ তোমালোকে একো টেনশ্যন নল'বা। মই ইয়াত অকণো অসুবিধা পোৱা নাই, সকলোৱে মোক ইয়াত নিজৰ নিচিনাকৈ মৰম কৰে। মই ঠিকে আছোঁ মামা। জান, মামা, মই তোমাৰ লগত কথা পাতিছিলোঁ। ঠিক আছে, পিছত পাতিম। হেল্ল' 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 জান, ৰশ্মি, মামাই ফোন কৰিছিল আৰু তুমি ফোনটো কাটি দিলা। আচলতে মামাৰ পৰা ফোনটো পাপাই লৈ লৈছিল আৰু মই তেওঁৰ লগত কথা পাতিব বিচৰা নাই। অ, মা ক'ত আছে? ৰুমত। কি হ'ল পাপা, তুমি এতিয়ালৈকে শুৱাই নাই যে? নাই, টোপনি অহা নাই। তোমাক এটা কথা সোধোঁ। সোধ। তুমি বোলে ৰেখাহঁতৰ সৈতে কম্প্ৰমাইজ কৰাৰ কথা ভাবিছা? কম্প্ৰমাইজ মই কি ভাবিছোঁ জান? এতিয়া আৰু কাজিয়া পেচাল কৰি একো লাভ নাই। কিন্তু জেমছে যদি আমাৰ এগেইনষ্টত সাক্ষী দিয়ে? জানো, সেইটো এটা সমস্যা হ'ব। জেমছক আমি এনেকৈ এৰি দিব নোৱাৰোঁ পাপা, সি এতিয়া পলাই আছে।
কিন্তু কিমান দিন পলাই থাকিব এনেকে? তই এটা কথা জান, পাপা, কুৰুক্ষেত্ৰৰ যুদ্ধত দুৰ্যোধনৰ কিয় পৰাজয় হৈছিল? দুৰ্যোধন খং আৰু আবেগে মানুহক ধ্বংস কৰে। যি মানুহে আবেগক ভেটা দি ৰাখিব পাৰে তাৰ জয় সুনিশ্চিত। তুমি এইবোৰ কি কৈছা? মই হ'লে একো বুজি পোৱা নাই পাপা। বুজিবি বুজিবি, সময় হ'লে সকলো বুজিবি। এতিয়া মাত্ৰ এটা কথাই মনত ৰাখ, যি কৰিলোঁ কৰিলোঁ, এতিয়াৰ পৰা আমি কাৰো একো অনিষ্ট নকৰোঁ। পাপা, দুখ কষ্ট এইবোৰক সহ্য কৰিবলৈ শিক, অহংকাৰৰ কবচ আঁতৰাই পেলাবলৈ শিক। পাপা, সিহঁতক লগত ল'লে অন্য কথা নাই, কিন্তু একো নহয় দিয়ক, ৰেখাকটো আমি বুজিছোৱেই, মোৰ মতে আমাৰ সহায়হে হ'ব। বা মোৰ পাপা আচলতে কিমান দুখী মোক ক'বনে? সকলোবোৰ কথা জানিলে তোমাৰ তেওঁলোকৰ প্ৰতি যিখিনি অৱশিষ্ট আন্তৰিকতা আছিল সেইখিনিও আঁতৰি যাব। ৰশ্মি, অঁ বা, তুমি কিবা অসুবিধাত থকা যেন লাগিছে। নাই, তেনেকুৱা বিশেষ একো কাৰণ নাই। আচলতে তেতিয়া পাপাই হঠাৎ মামাৰ পৰা ফোনটো লৈ মোৰ লগত কথা পাতিব বিচাৰিছিল। মোৰ ভাল লগা নাছিল। মই বুজিব পাৰিছোঁ। পাপাই তোমাক কিবা কৈছিল নেকি? চৰি কৈছে। বা, মোৰ পাপা আচলতে কিমান দুখী মোক ক'বনে? সকলোবোৰ কথা জানিলে তোমাৰ তেওঁলোকৰ প্ৰতি যিখিনি অৱশিষ্ট আন্তৰিকতা আছিল সেইখিনিও আঁতৰি যাব। তোমাৰো শুনিবলৈ কষ্ট হ'ব আৰু মোৰ ক'বলৈ কষ্ট হ'ব, গতিকে সেইবোৰ কথা আৰু বখলিয়াই নাথাকো দিয়া। তাৰমানে সঁচাকৈ? ৰ'বাচোন, এতিয়া সেইবোৰ কথা চিন্তা কৰি নাথাকিবা, তুমি শুই থাকা। মই তোমাৰ কষ্ট অনুভৱ কৰিব পাৰিছোঁ। হেৰা, চাহ বনাইছা নেকি? কিমান আৰু চাহকে খাই থাকে, চেনি দিয়া চাহ ইমানকে খাই থকা বেয়া। একো নহয় দিয়া। ৰ'বাচোন, ইহঁতে পিকনিকলৈ যোৱাৰ কথা কিবা কৈছে নেকি? কৈছে, মইহে এটা কথা ভাবিছিলো। কি মানে? আমি আটাইবোৰ যাম, একেটা কম্পাউণ্ডতে থকা ৰেখাহঁতক লগ নধৰিলে কথাটো জানো ভাল হ'ব। সিহঁতক লগত ল'লে অন্য কথা নাই, কিন্তু একো নহয় দিয়ক, ৰেখাকটো আমি বুজিছোৱেই, মোৰ মতে আমাৰ সহায়হে হ'ব। তাৰোপৰি মানুহঘৰৰ ইমান বিপদ গৈছে, তেখেতসকলক এনেকৈ অলপ উলিয়াই নিলে সকলোৰে মনবোৰ মুকলি হ'ব। ঠিক আছে, তুমি কৈছা যেতিয়া মইনো আৰু কি ক'ম, চাহ কাপ সোনকালে বনোৱা। মইতো আদেশ পালন কৰাহে মানুহ, নিজৰ সিদ্ধান্ত লোৱাৰ অধিকাৰ জানো মোৰ আছে। তেনেকৈ নকবাচোন,
সুখ দুখটো সবৰ জীৱনত থাকেই। আৰু মই যিমান দূৰ জানো ৰেখা বা তুমি সকলোবোৰ সাহসী মানুহ। তোমালোকে তেনেকৈ ক'লে ভাল নালাগে নহয়। বাৰু নকওঁ দিয়া, তুমি কি প্লেন কৰিছা শুনোচোন বাৰু। তোমালোকৰ যাৰ যি মন যায় সকলো কৰা, মইতো কাকো বাধা দিবলৈ অহা নাই আৰু সেইখিনি কৰা মোৰ অধিকাৰো নাই। মই কোনোদিনে কাকো কোনো কাৰণতে বাধ্য কৰিব নিবিচাৰোঁ। বাৰু বাৰু, আমি এইবিলাক কথা পাছতো পাতিব পাৰিম। এতিয়া একাপ চাহ। হেৰা, আমি চাহ খাবলৈহে সময় নাপাওঁ। বাট থেংকছ, মই চাহ নাখাওঁ। তোমাৰ লগত এটা বিশেষ কথা আছিল বাবেহে আহিছিল। আবেলি ৰামধেনু কো পাৱাৰ্ড বাই অনমোল ড্ৰিম লাইট, মাখনেৰে ভৰা নিমখীয়া সোৱাদ। আগবঢ়ালে অমুল দ্য টেষ্ট অফ ইণ্ডিয়া, টিভিএছ আপাচি আৰ টি আৰ আৰু গডৰেজ এক্সপাৰ্ট অৰিজিনেল।